কোটি সেলফি। সেলফি লে লে রে লে লে রে লে লে রে সেলফি তোরা ঠোরা লে। সেলফিৰে 2024 চনত দিল্লী দখলৰ লক্ষ্য বিজেপিৰ আৰম্ভ। বিজেপিৰ নতুন প্ৰচাৰ অভিযান দেশজুৰি চলিব সেলফি অভিযান। 2024 চনৰ লোকসভা নিৰ্বাচনলৈ এতিয়াও প্ৰায় এবছৰ আছে। বিৰোধী কংগ্ৰেছে ভাৰতজুৰি যাত্ৰাৰ জৰিয়তে কাৰ্যত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰি দিলে। শেহতীয়াকৈ ছত্তীশগড়ৰ ৰায়পুৰত কংগ্ৰেছৰ 85 সংখ্যক মহা অধিৱেশনৰ জৰিয়তেও দেশৰ প্ৰধান বিৰোধী দলটোৱে বজালে নিৰ্বাচনী ৰণডংকা। আন আন বিৰোধী দলবোৰেও নিৰ্বাচনৰ বাবে চলাইছে প্ৰস্তুতি, কিন্তু তেনে সময়ত শাসকীয় বিজেপি বহি থাকে কেনেকৈ? নিৰ্বাচনী প্ৰচাৰ অভিযানৰ ক্ষেত্ৰত বিজেপিয়ে সদায় নতুন কৌশল অৱলম্বন কৰি আহিছে। বিজেপিৰ আগ্ৰাসী প্ৰচাৰ আৰু প্ৰচাৰৰ কৌশলৰ বাবেই আন দলবোৰ নিষ্প্ৰভ হৈ ৰয়। এতিয়া সমুখত 2024 চনৰ লোকসভা নিৰ্বাচন, সেয়ে বিজেপিয়ে আৰম্ভ কৰিছে অভিনৱ নিৰ্বাচনী ৰণকৌশল। এই অভিনৱ ৰণকৌশল হ'ল চেলফি। হয়, আপুনি মই চিন্তা নকৰা এক নতুন নিৰ্বাচনী প্ৰচাৰৰ কৌশল যুগুতাইছে শাসকীয় বিজেপিয়ে। আপোনাৰ মোৰ হাতত থকা মোবাইল ফোনটোৰ কেমেৰাত আছে চেলফি লোৱাৰ ব্যৱস্থা, আৰু এতিয়া এই চেলফিৰে 2024 চনৰ লোকসভা নিৰ্বাচনত বিজয় হয় পুনৰ দিল্লীৰ মচনত দখলৰ শ্ৰেষ্ঠ বিজেপিৰ। যোৱা 27 ফেব্ৰুৱাৰীৰ পৰা বিজেপিয়ে আৰম্ভ কৰিছে চেলফি অভিযান। এই অভিযানে সামৰি ল'ব 1 কোটি চেলফি। এই অভিযানৰ অধীনত দেশৰ প্ৰতিখন জিলাত উজ্জ্বলা আৰু আয়ুষ্মান আঁচনিৰ হিতাধিকাৰীসকলৰ সৈতে চেলফি লোৱা হ'ব। এইখিনিলৈকে সকলো ঠিকে আছে, হিতাধিকাৰীসকলৰ চেলফি ল'ব। কিন্তু বিজেপিৰ লক্ষ্য হ'ল চেলফিৰ জৰিয়তে হিতাধিকাৰীসকলক বিজেপিত জড়িত কৰোৱা, আৰু বিজেপিত জড়িত কৰোৱা মানে সি ভূতলৈ ৰূপান্তৰিত হোৱা। কাৰ্যত হিতাধিকাৰী চেলফি অভিযানৰ জৰিয়তে বিজেপিয়ে বঢ়াব নিজৰ ভোট। আনহাতে সমগ্ৰ এই চেলফি অভিযান এটা এপৰ জৰিয়তে আৰম্ভ কৰা হৈছে। এই এপত মহিলা হিতাধিকাৰীসকলৰ সকলো তথ্য উপলব্ধ হ'ব। এই চেলফি অভিযান সফল কৰিবলৈ দায়িত্ব দিয়া হৈছে বিজেপিৰ মহিলা গোটক। ইয়াৰ বাবে প্ৰতিখন ৰাজ্যত সাংসদ, মন্ত্ৰী আৰু বিধায়কসকলক দায়িত্ব দিয়া হৈছে। 2024 চনৰ ফেব্ৰুৱাৰীলৈকে চলি থাকিব বিজেপিৰ এই চেলফি অভিযান। কিন্তু মূল প্ৰশ্নটো হ'ল, এই চেলফি অভিযানে বিজেপিক 2024 চনৰ লোকসভা নিৰ্বাচনত কিমান দূৰ সহায় কৰিব, সেয়াহে হ'ব গুৰুত্বপূৰ্ণ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।